প্ৰশ্নবাচক বাক্যত when কেনেকৈ ব্যৱহাৰ কৰা হয় শিকোঁ আহক। তুমি নিজৰ পাঠ কেতিয়া আওৰোৱা? When do you revise your lesson? পুৱাতে in the morning. তুমি আমাৰ তালৈ কেতিয়া আহিবা? When are you coming to us? যেতিয়া সময় পাওঁ তেতিয়াহে যাম। I will only come when I get time. তুমি ৰাজক কেতিয়া লগ পাইছিলা? When did you meet Raj? যোৱা শনিবাৰে তেওঁ নগাঁৱলৈ আহোঁতে It was last Saturday when he came to Nagaon. তোমাৰ কাম কেতিয়া শেষ হ'ব? When will you finish your work? আজিৰ ভিতৰতে পূৰা কৰিম। I will finish within today.